আৰু ঈদৰ উপলক্ষে সকলোৱে এতিয়া আনন্দত মতলীয়া হৈ পৰিছে কিয়নো দুবছৰৰ অন্তত সমজুৱাকৈ আদায় কৰা হৈছে নামাজ হবিক জনাইছো এই মুহূৰ্তত ট্ৰাইমিটৰ দৰ্শকসকল পবিত্ৰ ঈদৰ উপলক্ষে সমগ্র দেখতে আনন্দ উৎসাহ দুবছৰৰ অন্তত আদায় কৰা হৈছে সমজুৱাকৈ নামাজ আনন্দ উল্লাহত বিলীন হৈ পৰিছে সকলো সমগ্র দেখতে উদযাপন কৰা হৈছে পবিত্ৰ ঈদ আৰু এই মুহূৰ্ত কোনে কোনে যাব বিচাৰিছো আমাৰ সাংবাদিক উপস্থিত আছে জামে মসজিদত সুকল্যাণ ৰাজখোৱা সুকল্যাণৰ ওচৰলৈ যাব বিচাৰিছো সমগ্র পৰিৱেশ দেখাব কেনে ধৰণৰ পৰিৱেশ তাত এতিয়া বিৰাজ কৰিছে হয় সুকল্যাণ উপস্থিত আছো বুড়া জামে মসজিদত আৰু আজি যিহেতু পবিত্ৰ ঈদ আজি আৰু ঈদুল ফিতৰ উপলক্ষে এতিয়া সকলোৱে সামূহিকভাৱে নামাজৰ বাবে সকলোৱে আদায় কৰিবলৈ নামাজ আদায় কৰিবলৈ অহা দেখি পৰিলক্ষিত হৈছে সকলোৱে একত্ৰিতভাৱে আহি তেওঁলোকে নামাজ পঢ়িছে আৰু ইতিমধ্যে নামাজ আৰম্ভ হৈছে পবিত্ৰ ঈদৰ উপলক্ষে সকলোৱে এটা কামনা কৰিছে যাতে সকলোৱে সুস্থ থাকক সত্ৰে শান্তি সমৃদ্ধি দেশলৈ ঘূৰি আহক সকলোৱে এটা বিচাৰিছে আৰু মই কেমেৰা জাৰ্ণেলিষ্ট অমৰক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ ইয়াৰ সমগ্ৰ পৰিৱেশটো এই মুহূৰ্তত ঈদৰ নামাজ আৰম্ভ হৈছে আৰু একমাত্ৰ পোনপটীয়াভাৱে টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ যে বুঢ়া জামে মছজিদত কি পৰিৱেশে বিৰাজ কৰিছে আৰু ঈদৰ উপলক্ষে সকলোৱে একত্ৰিত হৈ নামাজ পঢ়িবলৈ অহা পৰিলক্ষিত হৈছে আজি যিহেতু ঈদ আৰু পবিত্ৰ ঈদৰ উপলক্ষে সকলোৱে আহিছে আৰু ঈদৰ যি নামাজ এই মুহূৰ্তত নামাজ আদায় লৈছে আৰু দোৱা কৰিছে আল্লাহক যাতে সকলো সুখে থাকক সকলোৱে মংগলে থাকক আৰু দীৰ্ঘদিনীয়া এমাহ ৰোজাৰ ৰখাৰ অন্তত মুছলমানসকলে এই বিভিন্ন ধৰণৰ কৰ্মব্যস্ততাৰ মাজত তেওঁলোকে এই ধৰ্মীয় ৰীতি নীতিয়ে আয়োজন কৰিছে এই ঈদ আৰু ঈদৰ উপলক্ষে এতিয়া সকলোৱে নামাজ আদায় কৰা দেখিবলৈ পোৱা গৈছে আৰু চন্দ্ৰ পঞ্জিকাৰ ওপৰত ভিত্তি কৰি এই ঈদৰ দিন ধাৰ্য কৰা হয় আৰু এটা শুক্ল প্ৰতিপদৰ পৰা তাৰ পিছৰ অমাৱস্যালৈকে যেতিয়ালৈকে জুন দেখা যায় তাৰ পাছতে এই ঈদ উদযাপন কৰে অসমবাসীয়ে দেখিবলৈ পোৱা গৈছে আৰু এই জামে মছজিদৰ আমি এই পৰিৱেশ দেখিছোঁ মুছলমানসকলৰ বিশ্বাসমতে ৰমজান মাহটো অতি গুৰুত্বপূৰ্ণ মাহ তেওঁ পবিত্ৰ মাহ আৰু এই পবিত্ৰ মাহৰ পাছতেই পবিত্ৰ মাহতেই আয়োজন কৰে ঈদ আৰু উদযাপন কৰিছে এই মুহূৰ্তত মই লৈ যাব বিচাৰিছোঁ নামাজৰ মাজলৈ এইদৰে নামাজ পঢ়ি আছে আৰু সকলোৱে একত্ৰিতভাৱে দোৱা মাগিছে যাতে সকলোৱে ভালে কুশলে থাকে সকলোৱে সুখ সমৃদ্ধি জীৱনলৈ ঘূৰি আহক সকলোৱে একত্ৰিতভাৱে মই এই পৰিৱেশ প্ৰথমতে দেখাই ল'ব বিচাৰিছোঁ জামে মছজিদত কি পৰিৱেশে বিৰাজ কৰিছে এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ ইয়াত কিদৰে নামাজ আদায় কৰা হৈছে নামাজ পঢ়িছে পুৱা 8:30 বজাৰ পৰা আৰম্ভ হৈছে নামাজ আৰু এই মুহূৰ্তত দেখুৱাইছোঁ টাইমেটৰ দৰ্শকসকলক ৰাতিপুৱাই সামূহীয়াভাৱে এই ঈদৰ নামাজৰ সৈতে পবিত্ৰ ঈদৰ আৰম্ভণি হয় য'ত ইছলাম ধৰ্মাৱলম্বী লোকসকলে ধৰ্মীয় ৰীতি নীতিৰে 2 ৰাকাত ঈদৰ নামাজ আৰু 6 তকবীৰ পাঠৰ সৈতে ৰাতিপুৱাৰ পৰা মছজিদত তেওঁলোকে নামাজ আদায় কৰে সকলোৱে একত্ৰিতভাৱে আৰু ফজৰৰ নামাজ নিৰ্ধাৰিত সময়ৰ শেষৰ পাছতেই এতিয়া ঈদুল ফিতৰৰ নামাজ আৰম্ভ হয় আৰু এই মুহূৰ্তত দেখুৱাইছোঁ এই নামাজ আদায় কৰিছে মুছলমান ধৰ্মাৱলম্বী লোকসকলে সমগ্ৰ ৰাজ্যৰ দেশৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকসকলে উদযাপন কৰিছে এই পবিত্ৰ ঈদুল ফিতৰ আৰু ৰমজান মাহৰ এমাহৰ অন্তৰ পাছতেই এনেদৰে উদযাপন কৰিছে ইছলাম ধৰ্মাৱলম্বী লোকসকলে ঈদুল ফিতৰ আৰু এটা কথা স্পষ্টভাৱে ক'ব লাগিব যে ঈদুল ফিতৰ সকলোৰে বাবে এক পবিত্ৰ উৎসৱ আৰু এই ঈদুল ফিতৰ শব্দৰ লগত কিন্তু প্ৰতিটো বস্তুৰে সামঞ্জস্য আছে আৰু যি এই শব্দৰ ফিতৰ শব্দ এটা কথা ক'ব লাগিব যে এই ফিতৰ শব্দৰ লগতো জড়িত হৈ আছে এই ফিতৰ শব্দৰ অৰ্থ হৈছে দান আৰু আজিৰ দিনটোত বিশেষকৈ অসমৰ বিভিন্ন প্ৰান্তত মুছলমান ধৰ্মাৱলম্বী লোকসকলে দান কৰা দেখিবলৈ পোৱা যায় যিসকল ধনী লোক আছে তেওঁলোকে আনজনক অৰ্থৰ পৰা খাদ্য সামগ্ৰীৰ পৰা বিভিন্ন বস্তু দান কৰে আৰু আজিৰ দিনটোত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে নামাজ আদায় লৈছে এই মুহূৰ্তত দেখুৱাই আছোঁ
আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জামে মসজিদৰ পৰা এই মুহূৰ্তত দৃশ্যাংশ দেখুৱালো টাইমেটৰ দৰ্শকসকলক। মুছলমান ধৰ্মাৱলম্বী লোকসকলে এইদৰে আদায় কৰিছে নামাজ, আৰু এক আনন্দ উৎসাহ বিৰাজ কৰিছে সমগ্ৰ দেশতে এমাহৰ ৰমজানৰ অন্তত। আজি ঈদ পালন কৰা হৈছে, চাৰিওফালে আনন্দ উৎসাহ। কেৱল ইমানেই নহয়, দুবছৰৰ পিছত সমজুৱাকৈ এইদৰে নামাজ আদায় কৰা হৈছে সমগ্ৰ দেশতে।